সমাগত অসমৰ অন্যতম ভূমিপুত্ৰ মিচিং জনগোষ্ঠীৰ কৃষি ভিত্তিক জাতীয় উৎসৱ আলি আই লৃগাং। আলি আই লৃগাঙক লৈ গহপুৰ হেলেমৰ বুৰৈ অঞ্চলৰ টকৌবাৰীত চলিছে এতিয়া ব্যাপক প্ৰস্তুতি। পৰ আপং প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে মিচিং মহিলাসকলৰ লগতে পুৰুষসকলো। ফাগুন মাহৰ প্ৰথমটো বুধবাৰে কৃষি ভিত্তিক উৎসৱটি উলহ মালহেৰে পৰম্পৰাগতভাৱে মিচিং জনগোষ্ঠীটোৰ লোকসকলে উদযাপন কৰি গৈছে আৰু অতীজৰে পৰা চলি গৈছে এই পৰম্পৰা। উৎসৱলৈ যিহেতু মাজত বেছিদিন নাই, যাৰ বাবে যাবতীয় সকলোখিনি খাদ্য সামগ্ৰী প্ৰস্তুত কৰাৰ পৰা আৰম্ভ কৰি সকলোখিনি ব্যস্ত হৈ পৰিছে এতিয়া এই ধৰণে মিচিং জনগোষ্ঠীয় লোকসকল। লগতে অন্যতম গোৱাৰ লগতে আনন্দত গুমৰাগ নৃত্য কৰিছে মহিলাসকলে। ফাগুন মানে মদাৰ শিমলু ফুলাৰ বতৰ, আৰু এই বতৰত অসমৰ দ্বিতীয় বৃহৎ জনগোষ্ঠী মিচিং জনগোষ্ঠীৰ লিগাঙৰ আগজাননী বুলি ক'ব পাৰি। মিচিংসকলে এই উৎসৱত এই বতৰত যথেষ্ট ব্যস্ত হৈ থাকে। জীয়ৰী বোৱাৰীসকলে তাঁত বৈ আপোনজনৰ কাৰণে মিবু গালুক প্ৰস্তুত কৰে বা ৰিবি গাছেং তৈয়াৰ কৰে, আৰু পুৰুষসকলে এনেদৰে ছাই মদৰ প্ৰস্তুতি কৰে। নানা ভাষা বৰ্ণৰে সংমিশ্ৰণেৰে এইবাৰ মিশ্ৰিতভাৱে আলি আই লৃগাংটো এটা ব্যতিক্ৰমী ৰূপত আমি পাতিব বিচাৰিছোঁ। সেই লৃগাঙৰ কাৰণে আজি ব্যাপকভাৱে প্ৰস্তুতি চলাই আছে। ইয়াৰ আই বোৱাৰীসকল, আইতা ককা সকলোৱে ইয়াৰ উপস্থিত হৈছে। ডেকা গাভৰু আমি এনেদৰেই লৃগাঙৰ প্ৰস্তুতি চলাই আছোঁ।